শ্ৰীমন্ত শংকৰদেৱ থিয়েটাৰ অষ্টাদশ নাট্যবৰ্ষ এইবছৰ আমি তিনিখন নাটক লৈ পেলাই ওলাইছিলোঁ। তিনিখন নাটকৰ ভিতৰত এখন হৈছে কাবত বৰুৱা গল দিয়া উৰি দিয়ে, এখন সমন্দৰ বৰ্মনৰ শব্দ আৰু আনখন মোৰ নিজা নাটক বিলতো নাচাবাতি। গতিকে দৰ্শকৰ পৰিৱৰ্তিত ৰুচি প্ৰতি লক্ষ্য ৰাখি আমি তিনি ধৰণৰ নাটক ল'বলগীয়া হৈছে। শব্দ নাটকখন চাবলৈ গ'লে এই নাটকখন অকল টেকনিকেল প্লে, আৰু তাত আমাৰ অকল টেকনিক খৰ্চ কৰা হৈছে, গাড়ী বম্বিং ব্লাষ্টিং এনেকুৱা কৰা হৈছে। আৰু হেৱত বৰুৱা নাটকখন কমপ্লিট হৈ ইম'শ্যনেল প্লে, যিখন আমাৰ পাৰিবাৰিক ড্ৰামা আৰু মানুহে লয়। আৰু মোৰ নাটকখন হৈছে ছাছপেন্স থ্ৰিলাৰ, এটা প্ৰেম কাহিনী। গতিকে তিনি ধৰণৰ অডিয়েঞ্চক আমি তিনি ধৰণে ৰুচি, তেওঁলোকৰ ৰুচিৰ প্ৰতি লক্ষ্য ৰাখি আমি তেওঁলোকক সেইমতে মনোৰঞ্জন দিবলৈ চেষ্টা কৰাৰ কাৰণে তিনি ধৰণৰ নাটক লৈছোঁ। আৰু যি যতদূৰ যিখিনি দেখিছোঁ আমাৰ দুখন নাটক হৈ গৈছে, শব্দ আৰু বলবিয়া উলিয়া, আৰু দুইখন দৰ্শকে আদৰি লৈছে মানুহ। এতিয়া আজি ভুলতো নাচাবা তুমি, আৰু এইখন যদি দৰ্শকে আদৰি লয় তেতিয়া গম পাম যে এইবছৰ আমি ছাকচেছ হ'ব পাৰিছিলোঁ। যিৰ পৰা প্ৰায় 5 বছৰ আগতো থাকি গৈছোঁ, এইবছৰ নাটককেইখন বিশেষকৈ মোৰ যথেষ্ট ভাল লাগিছে। কমেডিৰ লগতে মোৰ ছিৰিয়াছ এক্টিঙতো আপোনালোকে পাব। ডাইৰেক্টৰে যেনেকৈ দিছে তেনেকৈ মই কামবিলাক কৰিবলৈ বা অভিনয়বিলাক কৰিবলৈ চেষ্টা কৰিছোঁ। হেমবত বৰুৱা ছাৰৰ হ'ল বিয়া উৰুলি দিয়া দৰ্শকৰ বিপুল দাবীত আমি 5টাকৈ শ্ব' কৰিব পাই আমি নিজেও ভাল পাইছোঁ। আজিও বহুত দৰ্শকে কৈ আছে যে হ'ল বিয়া উৰুলি দিয়া নাটকখন ভাল লাগিল, আকৌ দেখুৱাব লাগে।